রজা ঘরের কাদত পড়িল জয়মালার উচুপনি অসমলৈ উভতি আহিব জয়মালা শুকুরবারে তামিলনাডুলৈ বন বিভাগৰ দল বিভাগীয় গাফিলতির ফল ভুগিছে অসমৰ হাতিয়ে বিগত চৈধ্য বছৰ কাল তামিলনাডুৰ মন্দিৰত অমানসিক অত্যাচাৰ ভুগি মুমূৰ্ষ অৱস্থাত দেখা পোৱা গৈছিল জয়মালাক তেতিয়াৰ পৰাই জয়মালাক উভতাই আনিবৰ বাবে ৰাজ্যত এক প্ৰকাৰ জনমত গঢ় লৈ উঠিছিল সেই জনমতৰ ওচৰত হেও মানি জয়মালাক উভতাই আনিবলৈ সিদ্ধান্ত লৈছে অসম চৰকাৰে তাৰে প্ৰথম পদক্ষেপ হিচাপে শুকুৰবাৰে তামিলনাডুলৈ যাব বন বিভাগৰ দল দলটোত ফকু চিকিৎসক বন বিষয়া আৰু আৰক্ষীও থাকিব মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে যে ইয়াৰ পৰা এটা টীম গৈ পেলাই হাতীৰ কি অৱস্থা কেনেকুৱা মূল্যাংকন কৰি আনিব লাগে চ' সেইমতে আমি এটা টীম পঠাই আছোঁ ইয়াৰ ভিতৰত আমাৰ ফৰেষ্ট অফিচাৰো থাকিব আৰু আমি এজন পুলিচৰ বিষয়াও দিম ইয়াৰ লগতে আমাৰ ভেটেনেৰি এক্সপাৰ্ট যাব ডক্টৰ কে কে শৰ্মা কেৱল জয়মালাৰ ওপৰতেই যে অত্যাচাৰ চলিছে এনে নহয় জয়মালাৰ সমানে সমানে অত্যাচাৰ চলিছে লক্ষ্মীৰ ওপৰতো লক্ষ্মীসহ তামিলনাডুৰ বিভিন্ন মন্দিৰত থকা নটা হাতী ঘূৰাই আনিব অসম চৰকাৰে আমিতো দুটা হাতী সঠিকভাৱে জানিছিলোঁ জয়মালা আৰু লক্ষ্মী তাৰপিছত তেওঁলোকে আৰু ভোটপোচ কৰি ফাইনেলি আমি নটা হাতী এটা লিষ্ট সাজু কৰা হ'ল কেৱল তামিলনাডুতেই অসমৰ হাতী বন্দী হৈ আছে এনেও নহয় দেশৰ ভিন্ন প্ৰান্তত আছে অসমৰ শতাধিক হাতী বন বিভাগৰ এক শীৰ্ষ সূত্ৰই আমাক দিয়া তথ্য অনুসৰি 2003 চনৰ পৰা বৰ্তমানলৈকে প্ৰায় শতাধিক পোহনীয়া হাতী অসমৰ পৰা ওলাই গৈছে অসমৰ ডিম্পল মানৱী জয়া দেৱজানী চম্পা সাগৰ হৰিপ্ৰসাদ বন্দী হৈ আছে বিহাৰত জোনাকী অম্বিকা জোনালী থুনুকি পিংকিও বন্দী মহাৰাষ্ট্ৰ আৰু কেৰালাত বন বিভাগৰ শীৰ্ষ সূত্ৰটোৰ মতে ডুমডুমা মণ্ডলৰ পৰা 108টা লখিমপুৰৰ পৰা 31টা ধেমাজিৰ পৰা 10টা শিৱসাগৰৰ পৰা 20টা হাতী বহিৰাজ্যলৈ প্ৰেৰণ কৰা হৈছে বন বিভাগৰ অনুমতি লৈয়ে এই হাতীসমূহ লৈ যোৱা হ'ল বহিৰাজ্যলৈ বহিৰাজ্যলৈ নিলে ঠিকেই কিন্তু সময়মতে ঘূৰাই অনা নহ'ল হাতীসমূহ হাতীৰ মালিক আৰু বন বিভাগৰ দলৰ চূড়ান্ত অমনোযোগিতা আৰু গাফিলতিৰ বাবেই অসমলৈ ঘূৰি নাহিল হাতীকেইটা যি কথা অকপটে স্বীকাৰ কৰিছে চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনে ধৰক এটা ম্যাদ থাকে সেই ম্যাদটো উকলি গ'লে ঘূৰাই আনিব লাগে ধৰক সেই প্ৰক্ৰিয়াবিলাক সঠিকভাৱে নোহোৱাৰ কাৰণে এইবিলাক সমস্যাৰ সন্মুখীন হ'ব লগা হয় অৰ্থাৎ চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনে এটা কথা স্বীকাৰ কৰি লৈছে বিভাগীয় গাফিলতিৰ বাবে বহিৰাজ্যত নিৰ্মম অত্যাচাৰৰ সন্মুখীন অসমৰ হাতী চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনে গাফিলতিৰ কথা স্বীকাৰ কৰিছে ভাল কথা কিন্তু গাফিলতি কৰা সেই সময়ৰ বিষয়াসকল কোন কিহৰ স্বাৰ্থত কাৰ বাবে হাতীসমূহ ঘূৰাই অনাৰ ব্যৱস্থা কৰা হোৱা নাছিল এই বিষয়টো তদন্ত কৰা হ'বনে দোষীক চিনাক্ত কৰি শাস্তি দিয়া হ'বনে চিনাক্ত হ'বনে হাতীক বহিৰাজ্যলৈ প্ৰেৰণ কৰা এই চিণ্ডিকেট চক্ৰটো ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত